সমষ্টি আৰু চিৰাং সমষ্টি দুটা ব্লক মিলি পেলাই জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম লৈছে। ইয়াত এই জইনিং চেৰিমনিয়েল যিটো প্ৰগ্ৰাম, ইয়াত UPPL BJP আৰু JSP বা কংগ্ৰেছ সব মিলাই পেলাই 900তকৈ বেছি আজি আমাৰ BPF দলত যোগদান কৰিলে আৰু খুব ভাল প্ৰগ্ৰাম হৈছে। মই সকলোকে ৱেলকাম জনাইছোঁ যিসকলে আমাৰ দলটো ভাল পাই পেলাই আমাৰ দলত আজি সোমাইছে আৰু আমি একেলগে থাকি আমি কাম কৰি যাম বিটিচিৰ স্বাৰ্থত। আমি বিটিচিটো বচাবই লাগিব। সকলে ওলাই আহিছে আজি, অকল বড়োৰ কথা নহয়, সব জাতি জনগোষ্ঠী ইয়াত ওলাই আহিছে আমাৰ দলটো ছাপৰ্ট কৰিবৰ কাৰণে। মুঠতে 2024 চনত আমাৰ MP জিকাটো 100% হৈ গ'ল আৰু এনেকুৱা জইনিং চেৰিমনিয়েল প্ৰগ্ৰামটো আৰু আছে, বেলেগ বেলেগ ব্লকত আছে, হৈ আছে, হৈ থাকিব। মুঠতে এইবাৰ BTC ইলেকশ্যন শেষ হোৱাৰ পিছতে UPPL দলটো নাথাকিব নিচিনা লাগি আছে। মই যেনেকুৱা সোমাই আছে পাব্লিকে, সব জাতি জনগোষ্ঠীয়ে বিশ্বাস কৰি পেলাই UPPLক ছাপৰ্ট কৰিছিল আগত, কিন্তু এতিয়া 3 বছৰতে প্ৰমাণ হৈ গ'ল যে UPPLে একো কাম নকৰে আৰু কৰাও দেখা নাই আৰু ভৱিষ্যতেও নকৰিব। মুঠতে BTC নিৰ্বাচন শেষ হোৱা মানে UPPL দল আৰু নাথাকিব। এইটো ফেৰেংগাৰ কথাটো, ফেৰেংগাৰ কথাটো মই কৈছে হয়, তাৰমানে ফেৰেংগায়ে 2003 চনৰ 10 ফেব্ৰুৱাৰীত সি ফেৰেংগাই ইয়াত নাছিল, BTCত নাছিল। আমি যেতিয়া চুক্তি কৰিছিল এই সময়ত সি BTCত নাছিল, সি ধেমাজিৰ মানুহ, ধেমাজি জিলাৰ মানুহ। সি 2008 চনৰহে সি আমাৰ BTCত সোমাইছে বুলি আমি জানো। মুঠতে উচ্ছেদ অভিযান মানে আজিৰ দিনত প্ৰমোদ বড়োৱে যিসকলক উচ্ছেদ কৰিবৰ কাৰণে নটিচ দিয়া আছে, এইটোতো কোনো যুক্তি নাই। ইহঁতে সব 2003 চনৰ 10 ফেব্ৰুৱাৰী আগৰ পৰাই আছে, প্ৰমোদ বড়োৱে যাক মানে নটিচ দিছে। কিন্তু আজি প্ৰমোদ বড়োৱে ফেৰেঙা কিয় নটিচ দিব পৰা নাই? সেইটো 2003 চনৰ 10 ফেব্ৰুৱাৰী আগত নাছিল, 2008তহে আছিল। সেইকাৰণে আমি কৈছোঁ যে BTC যেতিয়া আমি চৰকাৰ বনাম, আমাৰ ফাৰ্ষ্ট উচ্ছেদৰ জাননীটো ফেৰেংগা তাত যাব। আচ্ছা, আৰু এটা প্ৰশ্ন হৈছে যে এইখন চিৰাং জিলাতে দৰিদ্ৰতাৰ চিকাৰ হৈ দুখীয়া এটা পৰিয়ালে তেওঁলোকৰ নিজৰ সন্তানক 40,000-60,000 টকাত বিক্ৰী কৰা হৈছে। নাই সেইটো নাই, সেইটো বেয়া হৈছে। সেইটো এডমিনিষ্ট্ৰেশ্যনে আইনগতভাৱে যিখিনি যি ব্যৱস্থা লৈছে আমাৰ ইয়াত ক'ব লগা নাই। মুঠতে এইটো এই দৰিদ্ৰ পৰিয়ালক আমি চাব জানিব লাগিছিল প্ৰমোদ বড়োৱে। আমাৰ দিনত এনেকুৱা ঘটনা এটাও নাই, কিন্তু প্ৰমোদ বড়ো অহাৰ লগে লগে এইবিলাক ঘটনা হৈ আছে, হৈ থাকিব। ৰাজ্যৰ মুখ্যমন্ত্ৰী নাই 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 নাই, এইবিলাকত মই নাযাওঁ। এইবিলাকত মই BTCৰ ক্ষেত্ৰত মই কিবা ক'ব লগা যদি আছে ক'ম, বাহিৰত মই নাযাওঁ। আমাৰ দিনৰ স্পেচিয়েল যিটো টেট লৈছিলে আমি সেইটো টেম্পৰাৰী হ'লেও এবজৰ্ব কৰিব পাৰিছে। এতিয়া প্ৰমোদ বড়োৱে কি কৰিছে কৰা নাই মই নাজানো। মুঠতে BTCত স্পেচিয়েল টেট পাতি পেলাই আমি বহুত ল'ৰা ছোৱালীক চাকৰি দিব পাৰিছোঁ আৰু আমি চৰকাৰ অহাৰ পিছত যিসকলে চাকৰি পোৱা নাই সিহঁতক আমি দিবৰ কাৰণে ব্যৱস্থা কৰিম। আমাৰ ক্ষমতা আছে, আমি দিম।